হয় চাওক, এফালে ৰাজ্যত জলজীৱন মিছনৰ জৰিয়তে দি প্ৰতিঘৰ লোকক বিশুদ্ধ খোৱা পানী যোগানৰ যি অভিলাষী প্ৰকল্প, সেই অভিলাষী প্ৰকল্পৰ কাম পূৰ্ণগতিত চলি আছে। আৰু আনফালে কিন্তু এতিয়াও দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বহু লোকে। এই মুহূৰ্তত মই উপস্থিত আছোঁ নলবাৰী জিলাৰ যি ধৰ্মপুৰ সমষ্টি আছে, সেই ধৰ্মপুৰ সমষ্টিৰ পূব কেন্দুকুচিত। আৰু পূব কেন্দুকুচিত এইধৰণে আমি দেখিবলৈ পাইছোঁ এটা কুৱাক একমাত্ৰ সাৰথি হিচাপে লৈ তেওঁলোকে খোৱা পানী সংগ্ৰহৰ একমাত্ৰ উৎস হিচাপে ল'বলগীয়া হৈছে। এইধৰণে পুৱাই মহিলাসকল ওলাই আহিছে আৰু ওলাই আহি এটা কুঁৱাৰ পৰা এইধৰণে পানী সংগ্ৰহ কৰি তেওঁলোকৰ দৈনন্দিন যিখিনি কাম কাজ, সেই কাম কাজখিনি চলাই যোৱাৰ তেওঁলোকে চেষ্টা কৰিছে। বছৰ বছৰ ধৰি এওঁলোকে এইধৰণে যি ইয়াত থকা দাঁতি কাষৰীয়া যিটো নৈ, আৰু সেই নৈ আৰু কুঁৱাৰ পানীকে একমাত্ৰ সাৰথি হিচাপে লৈ তেওঁলোকৰ দৈনন্দিন কাম কাজখিনি চলাই গৈছে। মই অকণমান কথা পাতিম, বাইদেউ অকণমান আগুৱাই আহক। আমি দেখিবলৈ পাইছোঁ এইধৰণে পুৱাই আপোনালোক ওলাই আহিছে, ওলাই আহি খোৱা পানী সংগ্ৰহ কৰিছে। ইয়াত কিমান পৰিয়াল আছে আৰু কি ধৰণে পানী সংগ্ৰহ কৰিছে? এই কুঁৱাটোৱে 400 মানুহ আছে। ৰাতিপুৱা 4:30 বজাৰ পৰা আমি লাইন হ'ব লাগে, পুৱা 7:30-8 পানী পাওঁ। তাৰপিছত আপোনাৰ ল'ৰা ছোৱালীক খুৱাই স্কুলক নিব নোৱাৰোঁ, ৰাস্তা ঘাটতো সমস্যা দেখিছে। বৰষুণৰ দিনততো আমাৰ ল'ৰা ছোৱালী নিবই নোৱাৰোঁ, ল'ৰা ছোৱালী পৰি পৰি যায়, ইমান বোকা হয়, দলংখন ভাঙি গৈছে। তাৰ উপৰি বাকী সমস্যা আছে। এই মুহূৰ্তত আমি খোৱা পানীৰ কথা যিহেতু পাতি আছোঁ, খোৱা পানীৰ বাবে এই কুঁৱাটোৱে আছেনে আৰু বেলেগ কুঁৱা আছে? এই কুঁৱাটোত আৰু আপোনাৰ বয়া পানী একদম বাহিৰৰ পানীও পৰে, সেই পানী খাই আমাৰ গাই চাই কিবা কানি ওলছি, ল'ৰা ছোৱালীৰ পেটৰ বিষ। মানে খোৱা পানীৰ বাবে বিভিন্ন ছালৰ বা বিভিন্ন ৰোগে আপোনালোকক আক্ৰান্ত হৈছোঁ। বাইদেউ অকণমান আপোনাক আগুৱাই আহিবলৈ অনুৰোধ জনাইছোঁ। জলজীৱন মিছনৰ খবৰ বা কথা আপোনালোকে নিশ্চয় গম পাইছে, মানুহৰ মুখত শুনিছে। জলজীৱন মিছনৰ পানী আপোনালোকৰ ইয়ালৈ আহিছেনে নাই, বা পাইপ ইয়াত পুতিছেনে নাই? হয়, আমিতো নিউজত গম পাই আছোঁ, টিভিত গম পাই আছোঁ, জলজীৱনৰ এডভাৰ্টাইজ পাই আছোঁ, কিন্তু সেনে সুবিধা আমি এতিয়ালৈকে পোৱা নাই। আমি ধৰক পানীৰ আমাৰ মানে বহুত অসুবিধা হৈছে আমাৰ কাৰণে। আমি এতিয়ালৈকে পানী, দমকলৰ পানী, আইৰণ, আমি বহুত ধৰক কুঁৱাৰ পানীও অসুবিধা পাই আছোঁ। বেছি দৰকাৰী পেলাই নদীৰ পানী ব্যৱহাৰ কৰিব লগা হৈছে। দমকলো আছে, কিন্তু দমকলৰ পানী ব্যৱহাৰ কৰেনে? দমকলৰ পানী মানে বহুত আইৰণ, তাৰমানে কুঁৱাৰ পানীখিনিত আইৰণ বেছি নাই, বেছি আইৰণ নাই। আৰু আমি দেখিবলৈ পাইছোঁ ইয়াত এটা খোৱা পানী যোগানৰ আঁচনি এটা আছে, এইটো কেতিয়া কাম আৰম্ভ হৈছিল, নিৰ্মাণ কাম? 3 বছৰ মানে হ'ল, কিন্তু হ'ল ঘৰে ঘৰে পাইপো উঠিছে, একো নাই, ভাঙি ছিঙি গ'ল সেইবিলাক। এই পানীৰ পাইপ ভাঙি ছিঙি গৈছে, ছিঙি গৈছে, পানী কোনো ধৰণৰ বেলেগ জেগাত আহিছে, কিন্তু আমাৰ ইয়াতে একো নাই। মই বাইদেউ এগৰাকীয়ে খোৱা পানী উঠাই আছে যিহেতু কুঁৱাৰ পৰা। বাইদেউ অকণমান মই আপোনাক আহিবলৈ অনুৰোধ জনাইছোঁ, অকণমান আপুনি আগুৱাই আহক, অকণমান আপোনাৰ লগত কথা পাতিম। আৰু এইধৰণে দেখুৱাইছোঁ যে পুৱাই এইসকল মহিলা এইধৰণে ওলাই আহি তেওঁলোকৰ দৈনন্দিন কাম কাজখিনিৰ বাবে তেওঁলোকে এইধৰণে পানী সংগ্ৰহ কৰাৰ চেষ্টা কৰিছে। মই এখন স্ক্ৰীণত দৃশ্য দেখুৱাই আছোঁ ইয়াত থকা যিটো খোৱা পানী যোগানৰ যি আঁচনি, সেই আঁচনিৰ কাম 3 বছৰ পূৰ্বে আৰম্ভ হোৱা বুলি তেওঁলোকে উল্লেখ কৰিছিল, কিন্তু সেই আঁচনিও এতিয়া জহি খহি যোৱাৰ উপক্ৰম হৈছে। ইয়াত যি পাইপ পুতিছিল, সেই পাইপ তেওঁলোকৰ জহি খহি যোৱাৰ উপক্ৰম হৈছে, আৰু যাৰ বাবে এইধৰণে তেওঁলোকে একমাত্ৰ এই কুঁৱাটোকে সাৰথি হিচাপে লৈ তেওঁলোকে পানী সংগ্ৰহ কৰাৰ চেষ্টা কৰিছে। আগুৱাই আহক বাইদেউ, এইধৰণে দেখিছোঁ পুৱাই আপোনালোক ওলাই আহিছে খোৱা পানী। আপোনাৰ পৰিয়ালটোত কোন কোন আছে এইটো কথা কওকচোন প্ৰথম? মোৰ পৰিয়ালটোত 4 জন। খোৱা পানী আপোনালোকে ইয়াৰ পৰা সংগ্ৰহ কৰে নে আৰু কিবা ক'ৰবাৰ পৰা কৰে? ইয়াৰ পৰা কৰোঁ, দমকল আছে, বয়া দমকলটো, আইৰণ আছে, আইৰণ আছে। কুঁৱাৰ পানীত আইৰণ আছেনে? কুঁৱাৰ পানীত নাই আইৰণ। এই কথাখিনি আপোনালোকৰ ইয়াতে কোনোবা স্বাস্থ্য বিভাগৰ লোক বা কোনোবা আহিলে আপোনালোকে সদৰি কৰেনে? কাৰণ বহুতৰ ছালৰ সমস্যা আমি দেখিছোঁ ইয়াত আছে, এই পানীৰ কাৰণে হৈছে, এগুলা পানী বেয়া কাৰণে। কোনোবাই গম পায় নে এইখিনি ইয়াত থকা যিসকল বিষয়বোৰ? গম নাপে, কোনো গম নাপে, কায়ো নাহেয়ে, একে কোনো নাহে। এই স্থানত আপোনালোকে আমি দেখিবলৈ পাইছোঁ যে কিমান পৰিয়াল আছে প্ৰথম সেই কথাটো কওকচোন। 450 মানুহ আছে, 450 পৰিয়াল আছে। আচলতে এয়াই হ'ল ৰাজ্যৰ বাস্তৱ ছবি, আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ ND24ৰ দৰ্শকসকলক। মোৰ পিছফালে আমি সেই ছবি ইতিমধ্যে দেখুৱালোঁ। বিভিন্ন প্ৰান্তত এইধৰণে যি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে, ঠিক একেদৰে নলবাৰীৰ এই যি পূব কেন্দুকুচি আছে, ধৰ্মপুৰ সমষ্টিৰ অন্তৰ্গত নলবাৰী আৰু বাক্সা জিলাৰ সীমান্তৱৰ্তী নলবাৰীৰ এই যি অঞ্চল আছে, এই অঞ্চলত এইধৰণে এটুপি খোৱা পানীৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে কেইবাশ পৰিয়ালে, আৰু যাৰ বাবে তেওঁলোকৰ বিভিন্ন ছালৰ সমস্যাই দেখা দিছে, বিভিন্ন ৰোগত তেওঁলোক আক্ৰান্ত হৈছে। যিটো সময়ত জলজীৱন মিছনৰ জৰিয়তে দি ৰাজ্যৰ প্ৰতিঘৰ লোকক বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ কথা কোৱা হৈছে, চৰকাৰী বিজ্ঞাপন দিয়া হৈছে কোটি কোটি টকা খৰচ কৰি, ঠিক সেইটো সময়ত কিন্তু আজিলৈকে এওঁলোকৰ এটুপিও বিশুদ্ধ খোৱা পানী তেওঁলোকে লাভ কৰা নাই, আৰু যাৰ বাবে তেওঁলোকক বিভিন্ন ৰোগে
হেঁচা মাৰি ধৰিছে, তেওঁলোকৰ বিভিন্ন ছালৰ ৰোগ বা বিভিন্ন তেওঁলোকৰ দেহৰ বিভিন্ন ৰোগত তেওঁলোক আক্ৰান্ত হৈছে। এতিয়া লক্ষণীয় হ'ব এই ক্ষেত্ৰত জলজীৱন মিছনৰ যিসকল বিষয়ববীয়া বা জল যি বিভাগ আছে, যিসমূহ সংশ্লিষ্ট বিভাগ আছে, এই বিভাগসমূহে কি কি ব্যৱস্থা গ্ৰহণ কৰে এই ক্ষেত্ৰত স্বাস্থ্য বিভাগৰ যথেষ্ট কৰণীয় থাকিব, কাৰণ তেওঁলোকৰ ইতিমধ্যে বিভিন্ন ছালৰ ৰোগ দেখা দিয়া পৰিলক্ষিত হৈছে। আমি ND24ৰ কেমেৰাসমূহত তেওঁলোকে সেই ভাষ্য প্ৰদান কৰিছে। গতিকে আমিও অনুৰোধ জনাম, যি এই পূব কেন্দুকুচি অঞ্চল আছে, এই অঞ্চলৰ যি সমস্যা, সেই সমস্যা সোনকালে সমাধান কৰক সংশ্লিষ্ট বিভাগসমূহে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।